নমস্কাৰ সকলোকে স্বাগতম জানাইছোঁ মোৰ নতুন এটা ভিডিঅ'ৰ মাজলৈ। আমি আজি আহিছোঁ নুমলীগড়ৰ বাবা থানলৈ। বাবা থানত শৰাই এভাগ দিম বুলি আগ কৰি থৈছিলোঁ আৰু আজি সকলোবোৰ মিলাই এয়া আহি আছোঁ আমাৰ তিনিজনীয়া পৰিয়ালটো বাবা থানলৈ বুলি। আৰু এতিয়া সময় হৈছে 9:05 ৰাতিপুৱা আৰু আমি আহি পালোহি এয়া বাবা থানৰ গেট। এতিয়া সোমাই যাম বাবা থানৰ ভিতৰলৈ। চাৰিওফালে চাওকচোন পৰিৱেশটো কেনেকুৱা ধুনীয়া লাগিছে চাওক। দুইফালে বাগান, বাগানৰ মাজে মাজে আৰু বাবা থানলৈ আহিয়ে আমি প্ৰথম শৰাইভাগ আমিয়েই দিবলৈ পাইছোঁ। মানে মন্দিৰ 8:00 বজাত খোলে, আমি ঘৰৰ পৰা আহোঁতে 8:00 বাজি গ'ল আৰু এতিয়া মানুহ আহিছে আৰু অলপ অলপ, কিন্তু শৰাই প্ৰথম আমিয়ে দিছোঁ। শৰাই দি আমি দুটাই নামি আহিছোঁ মন্দিৰৰ ভিতৰৰ পৰা আৰু আমি এতিয়া আহিছোঁ পিছফালে থকা এটা মন্দিৰলৈ। বাবা থানৰ পিছফালে আৰু কেইবাটাও মন্দিৰ আছে আৰু এই মন্দিৰটো দেখিবলৈ ইমান ধুনীয়া লাগিছে চাওকচোন আঁতৰৰ পৰা। আৰু এতিয়া আহিছোঁ আমি এই মন্দিৰভাগলৈ। এয়া হৈছে গণেশ মন্দিৰ। ইয়াতো আমি এটা সেৱা কৰিম, ইয়াত শৰাই নিদিওঁ আৰু, ইয়াত সেৱা কৰিম। সেৱা কৰি পেলাই আৰু অকণমান সময় ইফালে আৰু এটা মন্দিৰ আছে, সেইফালেও তাতো সোমাম। আৰু ইয়াত আগতে ঢেৰ বান্দৰ আছিলে, আজি দেখোন বান্দৰবিলাক কম ওলাইছে। আগতে দেখোন মানে বাবা থানলৈ আহিলে বহুত বান্দৰ দেখোঁ, এতিয়া চাগে মানুহবোৰ আহিব যে ওলাব আৰু বান্দৰবিলাকো। আমি ৰাতিপুৱা সোনকালে আহিছোঁ কাৰণে চাগে দেখা নাই, দেখিছোঁ নেদেখাও নহয়, কেইটামান দেখিলোঁ, ৰঙে কলো খোৱালে বাৰু। আৰু আগতে মানে ঢেৰ বান্দৰ হাতৰ পৰা বস্তু লৈয়ে যায়, থপিয়াই মাহ প্ৰসাদ লৈ আনিলে মানে পূজাৰীয়ে আমাক আগতে এবাৰ আহোঁতে গাড়ীত উঠিবৰ সময়ত তেওঁলোকে মানে লাখুটি এডাল লৈহে আমাক আগবঢ়াই দিছিলে। সেইটো কাৰণে ইয়াত আহিবলৈ মানে ভয় লাগি যায়, বান্দৰবিলাকে খেদি আহে যে। আৰু বাবা থানলৈ আজিকালি আহিবলৈ ভাল, ঘৰতে মাহ প্ৰসাদ তিয়াই শৰাই বস্তুখিনি ধুনীয়াকৈ ধুই কৰি ফল মূল লৈ আনি সজাই আনিলে মানে পূজাৰীয়ে ইয়াত পূজা কৰি উচৰ্গা কৰি দিয়ে আৰু লগালগ হৈ যায়, ৰখি থাকিব নালাগে। আমি সোনকালে আহিলোঁ যে আমাৰ সোনকালে হৈ গ'ল, নহ'লে বৰ হেঁচা ঠেলা হয়, ঢেৰ মানুহৰ ভিৰ হ'লে মানে চাকি জ্বলোৱাও সুবিধা নাপাওঁ, সঁচা হেঁচা ঠেলাও হয়, বৰ দিগদাৰ। আৰু এতিয়া ইয়াতে অলপ সময় আমি ঘূৰিম, লগতে দুকপিমান ফটোও মাৰিম, হাততে মোবাইলটো থাকেই যেতিয়া ফটোটো মাৰিবই লাগিব, য'তেই নাযাওঁ কিয় মানে সবৰে স্মৃতিবিলাক অলপ অলপ লৈ আহোঁ। আৰু পিছফালে ডাঙৰ ফিল্ড এখনো আছে, এইফালে পৰিৱেশটো ইমান ধুনীয়া লাগিছে চাওকচোন। আঁতৰলৈ পথাৰো আছে আৰু দুখনমান গাড়ীত বাচন বৰ্তন মানে খৰি খেৰ লৈ অনা দেখিছোঁ, চাগে পিকনিক খাব নেকি, পিকনিক খোৱাৰো সুবিধা আছে এফালে। আমি ইয়াৰ পৰা আকৌ বেলেগ এটা জেগালৈ যাম, মানে আজি আহিছোঁ যেতিয়া আৰু ইয়াৰ পৰা বেছি মানে ঘৰলৈ ঘূৰি নাযাওঁগৈ, আৰু এটা প্ৰগ্ৰেম আছে, সেই তালৈ গুচি যাম আমি। আৰু ক'ত যাওঁ সেয়াও আপোনালোকক দেখুৱাম। আৰু ইয়াতে এতিয়া প্ৰথমে আমি মাৰি লওঁ কেইকপিমান ফটো, ফটো কেইকপি আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম বাৰু। তাৰপাছত আকৌ ক'ত যাওঁ সেয়াও আপোনালোকক দেখুৱাম, তেতিয়াহ'লে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, তেতিয়া গম পাব আজি আমি ক'ত গ'লোঁ, কাক কাক আৰু লগ পালোঁ, সেই সকলোখিনি শেষত দেখিবলৈ পাব। আৰু আমি ফটো মাৰি হৈ গ'ল, এতিয়া ওলাই আহিলোঁ যাবলৈ বুলি। এয়া ভক্তসকল আহিবলৈ লৈছে আৰু, দেখিছেনে, অলপ পিছত ভিৰ বেছি হৈ যাব। আমাৰ হৈ গ'ল, আমি এতিয়া যাওঁ বোকাখাটলৈ। বোকাখাটত আজি ভণ্টিহঁতৰ ঘৰত মানে নাম গোৱা আছে, সেইটো কাৰণে ইয়াৰ পৰা এতিয়া আমি বাহিৰে বাহিৰে নাম গোৱা খাবলৈ যাওঁ। আৰু এতিয়া আমি পাই গ'লোঁহি বোকাখাট। বোকাখাটত আহি কাক কাক লগ পালোঁ সেয়া মায়ে ক'ব, শুনকচোন এয়া কোন হয়। পেহী যে ঢুকালে জীয়েক, জীয়েক হয়, ভালেই হ'ল। আজি চিনটো লৈ গ'লো, সকামত আহিয়ে লগ পালোঁ আমি, হয়নে, এনেইনো ক'ত লগ পাম, নাই দেখা, নাই দেখা, মই এতিয়াহে চিনি পাইছোঁ, আহিছোঁ কাৰণে চিনি পাইছোঁ, ক'তনো। মায়ে চিনাকি কৰি দিলে, শুনিলে নহয় এয়া কোন কোন হয়। লগতে ময়ো একপি ফটো মাৰিলোঁ মামী আৰু জেঠাইৰ লগত। আৰু আজিৰ ভিডিঅ'টো মই ইয়াতেই সামৰিছোঁ, অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ মাজলৈ খুব সোনকালে আহি আছোঁ। আজিৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ। আজিলৈ আহিছোঁ তেতিয়াহ'লে, বাই বাই।